Pipin Sao Tang. আন শিল্পীসমূহৰ তুলনাত কিছু পৃথক বিপিন চাওতাং। প্ৰতিটো পৰিস্থিতিক লৈ গীত গোৱা এগৰাকী কণ্ঠশিল্পী বিপিন চাওতাং। সেয়া লাগিলে পংকজ পাঠকে হওক অথবা আন কিবা, বিপিন চাওডাঙৰ এনে বহু গীত আছে যিসমূহে সাম্প্ৰতিক পৰিস্থিতিৰ বহু কথাই কৈ গৈছে, আৰু তেনে এটি গীতক লৈ আজিৰ আমাৰ প্ৰতিবেদন। প্ৰথমে শুনিলো কিছু অংশ। চাওডাঙৰ এনে বহু গীত আছে যি গীতসমূহে সাম্প্ৰতিক পৰিস্থিতিক লৈ বহু কথাই কৈ যায়। বিপিন চাওডাঙৰ এনে বহু গীত আছে যি গীতসমূহত হাতত অস্ত্ৰ তুলি অৰণ্যলৈ যোৱা দাদা ভাই ভণ্টিসকলক লৈও তেওঁ কৈছে। মুঠৰ ওপৰত বিপিন চাওডাং এনেকৈ জনপ্ৰিয়তাৰ আঁতৰত থাকি ভাল পোৱা এগৰাকী কণ্ঠশিল্পী, যি কণ্ঠশিল্পীয়ে নিজৰ প্ৰতিটো গীতত কৈ যায় বহু কথা।